গৰাকীৰ আমি ভবা নাছিল এজন সৰ্বভাৰতীয় নেতা হৈ এনেধৰণে মহিলাক ন্যায় বিচৰা এজন নেতাই কিন্তু এগৰাকী মহিলাক ন্যায় দিব নোৱাৰিব, দুৰ্ভাগ্যজনক, এইটো সময়ত দুৰ্ভাগ্যজনক। আজিৰ দিনটোত কংগ্ৰেছৰ এইটো সময়ত দুৰ্ভাগ্যজনক কাৰণ একো নাই, আমি কিন্তু যথেষ্ট দুখ পাইছোঁ। সেইকাৰণে আমি সকলোৱে সিদ্ধান্ত ল'ম, সকলোৱে আলোচনা কৰিম, আমি কিন্তু এইটো কথা কেতিয়াও আমি হজম কৰিব পৰা নাই। এইটো ন্যায়যাত্ৰা নাই, নাই, এইটো ন্যায়যাত্ৰা হোৱা নাই, আমাৰ মতে এইটো কেতিয়াও ন্যায়যাত্ৰা হোৱা নাই। ন্যায়যাত্ৰা অকণো ইয়াত প্ৰভাৱ পৰাই নাই, যদি ন্যায়যাত্ৰা হ'লহেঁতেন তেন্তে এইটো ন্যায় দেখিলেহেঁতেন নেকি। অংকিতা দত্তই আজি সাক্ষাৎ কৰাৰ কথা আছিলে ৰাহুল গান্ধীক, ৰাহুল গান্ধীৰ ওচৰত ন্যায় বিচাৰি যোৱাৰ কথা আছিলে, কিন্তু ৰাহুল গান্ধীয়ে সাক্ষাৎ নকৰিলে। আৰু এই সন্দৰ্ভত অংকিতা দত্তই ক্ষোভ প্ৰকাশ কৰিছে, আৱেগিক হৈ পৰিছে, মই তেওঁৰ ভাষ্য ল'ম। সাক্ষাৎ কৰাৰ কথা আপুনি কৈছিলে, কি ক'ব ভূপেন বৰা ডাঙৰীয়াই জানে, দেৱব্ৰত শইকীয়াই জানে, আৰু কেনেকে যোগাযোগ কৰিছিলে, মই তেওঁলোকক জনাইছো, এতিয়া তেওঁলোকে সঁহাৰি দিয়াহেঁতেন তো আজি তেওঁ ইয়াত থাকিলেহেঁতেন ন, মই একো ক'ব বিচৰা নাই, মোক ৰাস্তাটো দিয়ক, মোক ৰাস্তাটো দিয়ক, এতিয়ালৈকে ন্যায় লাভ কৰা নাই, মোক ৰাস্তাটো দিয়ক, কি ক'ব হয়। আৰু বহু সংখ্যক কংগ্ৰেছ কৰ্মী আছে যিসকল আচলতে অংকিতা দত্তৰ সমৰ্থনত আছিলে, তেওঁলোকৰো আমি ভাষ্য ল'ম এই সন্দৰ্ভত। আচলতে কি ক'ব বাইদেউ, কি ক'ব বুলি ভাবে নেকি? আমি বহুত আশাৰে আহিছোঁ, ঘৰত যিখিনি কাম এৰি থৈ আমি মানে এই হেৰিয়ৰ কাৰণে, মিটিঙৰ কাৰণে আহিলোঁ, তথাপিতো আমাক গুৰুত্ব নিদিলে, আমি বহুত দুখী। কাৰণ আমাৰ পঞ্চায়তৰ, আমাৰ গোটৰ, স্বয়ংসেৱী গোটৰ আজি মিটিং আছিলে, তাকো আমি নগ'লোঁ, নগৈ এইটো কাৰণে আহিলোঁ, কিয় আমাক এনেকুৱা কৰিলে ক'ব নোৱাৰিছিলে। আৰু তেওঁলোকৰ এটাই কথা যে আমি, আপোনালোকে দেখিছে নিজে, আমি ইমান আশাৰে ৰৈ আছোঁ ৰাহুল গান্ধী আহিব, আহিব আমাক ন্যায় দিব, গতিকে গোটেই মহিলাখিনি, গোটেই পুৰুষখিনি, গোটেই আমাৰ অন্তত আমগুৰি কংগ্ৰেছে আমি বিচাৰিছোঁ যে ইয়াৰ গৰিচাকৰ কংগ্ৰেছে বিচাৰিছিলোঁ ইয়াৰ উচিত ন্যায় আৰু তদন্ত হ'ব, অংকিতা দত্তক ন্যায় দিব। কিন্তু আমি ইমান সময় ৰৈ থকাৰ পাছতো, ইমান আশাৰে ৰৈ থকাৰ পাছতো, যেতিয়া আমাৰ আশাৰ ধূলিচাত কৰিছে, তাৰপাছত আমাৰ ক'বলৈ কি আছে আপোনালোকে কওক। ইয়াৰ আমি এইটোৱে কওঁ যে ইয়াৰ সিদ্ধান্ত জনসাধাৰণে দিব। হয়, এই ধৰণে অংকিতা দত্তৰ আৰু অংকিতা দত্তৰ একাংশ সমৰ্থক ক্ষোভত ফাটি পৰিছে, যিহেতু অংকিতা দত্তই বিচাৰি আছিলে, যোগাযোগ কৰিছিলে যে তেখেতক কিছু প্ৰশ্ন আছিলে অসম প্ৰদেশ কংগ্ৰেছৰ একাংশ নেতৃত্বৰ প্ৰতি, সেই কিয়নো নিলম্বিত কৰা হ'ল অংকিতা দত্তক। আচলতে এই সন্দৰ্ভতো উত্তৰ বিচাৰিছিলে, কিন্তু সেই উত্তৰ বিচাৰি আজি বিমুখ হোৱা বুলি, ন্যায় লাভৰ পৰা বিমুখ হোৱা বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অংকিতা দত্তই।